Hi, লগৰ আংনি মিনি ব্লগাও নোংখামন বয় খুব বৰে হনাই যাবাই দিনি আৰ না জানা শিফায়া গছলা নাই দে ओमफ्राय পিছালে আমা গাড়ী খিটি ফিগাছনে আৰ গাড়ী নিবৰাত ছ ओमफ्राय বিঠাঙাবো মাখে লাগেন মাখে লায়া জাস্তাৰ না ओमफ्राय লাবাই বিয়ে লপেন গাংছে ओमफ्राय গছলা সাত গাংছে লাবাই আৰ না কিন্তু আং সেন্ডেল বলাবাই আৰ না বেটায়া বেছেনেছে লগৰ বাই বাই লাভ ইউ অল।